নমস্কাৰ মই তপনা হৰিকাই আপোনালোক সকলোকে ফিউচাৰ ফ'কাছ আছাম চেনেলটোলৈ স্বাগতম জনাইছোঁ আমি ইতিমধ্যে আছাম কাৰেণ্ট এফেয়াৰৰ পাৰ্ট ওৱান আলোচনা কৰিলোঁ যিসকলে সেই ভিডিঅ'টো চোৱা নাই ডেছক্ৰিপশ্যনত লিংক আছে আপোনালোকে গৈ ভিডিঅ'টো চাই ল'ব আজি আপোনালোকলৈ লৈ আহিছোঁ আমি আছাম কাৰেণ্ট এফেয়াৰ পাৰ্ট টু গতিকে আহক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আজি ভিডিঅ'টোৰ প্ৰথমটো প্ৰশ্ন ইণ্ডিয়ান প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোডী টু মিট নিউলি ৰিক্ৰুইটেড কেডাৰ অফ ফৰেষ্টাফ ভানদূৰ্গাছ অন নাইনথ অফ মাৰ্চ ইন আছামছ কাজিৰঙা নেশ্যনেল পাৰ্ক ভান দূৰ্গাছ আৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যোৱা ন মাৰ্চত অসমৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত ভানদূৰ্গাছক সাক্ষাৎ কৰে ভানদূৰ্গাছ হৈছে অপশ্যন এ টীম অফ ওমেন ফৰেষ্ট গাৰ্ড অপশ্যন বি হাৰ্গিলা আৰ্মি অপশ্যন চি ৰাইন' প্ৰটেকশ্যন ফ'ৰ্চ অপশ্যন ডি নান অফ দ্য এভুভ এতিয়া কাৰেক্ট অপশ্যনটো হ'ব বা শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ এ টিম অফ ওমেন ফৰেষ্ট গাৰ্ড কুৱেশ্যন নম্বৰ টু নৰ্থ ইষ্ট ফাৰ্ষ্ট ফ্ল'টিং ছ'লাৰ পাৱাৰ প্লেণ্ট কোৱা ছাকচেছফুলি ইনষ্টল এড উত্তৰ পূবৰ প্ৰথমটো ভাসমান সৌৰশক্তি প্ৰকল্প সফলতাৰে স্থাপন কৰা হয় ক'ত অপশ্যন এ নগাঁও অপশ্যন বি মৰিগাঁও অপশ্যন চি কামৰূপ অপশ্যন ডি ধুবুৰী শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি মৰিগাঁও কুৱেশ্যন নাম্বাৰ থ্ৰী চীফ মিনিষ্টাৰ অফ আছাম এনাউন্স থাৰ্টি ফাৰ্ষ্ট মাৰ্চ এজ ছাত্ৰ দিৱস অন দ্য বাৰ্থ এনিভাৰ্চাৰী অফ অসমৰ মুখ্যমন্ত্ৰীয়ে কাৰ জন্মবাৰ্ষিকত একত্ৰিছ মাৰ্চত ছাত্ৰ দিৱস হিচাপে ঘোষণা কৰিলে অপশ্যন এ কালীচৰণ ব্ৰহ্ম অপশ্যন বি উপেন্দ্ৰনাথ ব্ৰহ্ম অপশ্যন চি লক্ষ্মীনাথ বেজবৰুৱা অপশ্যন ডি ভূপেন হাজৰিকা এতিয়া শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি উপেন্দ্ৰনাথ ব্ৰহ্ম যাক আমি বডোফা বুলি জনা যায় কুৱেশ্যন নাম্বাৰ ফ'ৰ বি টি আৰ হেপিনেছ মিছন লঞ্চ বাই অপশ্যন এ আছাম গভমেণ্ট অপশ্যন বি এফ চু অপশ্যন চি বডলেণ্ড টেৰিটৰিয়েল কাউঞ্চিল অপশ্যন ডি বডো সাহিত্য সভা এতিয়া শুদ্ধ উৰ্দটো হ'ব অপশ্যন চি বডোলেণ্ড টেৰিটৰিয়েল কাউঞ্চিল কুৱেশ্যন নম্বৰ ফাইভ হো এমং দ্য ফল'ং হেজ অন দ্য গোপীনাথ বৰদলৈ এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি থ্ৰী তলৰ কোনে দুহেজাৰ তেইছ চনৰ গোপীনাথ বৰদলৈ বঁটা লাভ কৰিছে অপশ্যন এ কুলধৰ শইকীয়া অপশ্যন বি ৰাজেন্দ্ৰ প্ৰসাদ বসুমতাৰী অপশ্যন চি কাশীনাথ বৰুৱা অপশ্যন ডি ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তী শুদ্ধ উৰ্টটো হ'ব অপশ্যন ডি ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তী কুৱেশ্যন নম্বৰ ছিক্স হুইজ ভিলেজ হোজ দ্য কাৰ্বি ইউথ ফেষ্টিভেল কোনখন গাঁৱত কাৰ্বি যুৱ মহোৎসৱ অনুষ্ঠিত হয় অপশ্যন এ চেমখৰ অপশ্যন বি কলিয়াজান অপশ্যন চি বোকাজান অপশ্যন ডি তাৰালাংচু তেওঁ শুদ্ধ তদু হ'ব অপশ্যন ডি তাৰালাংচু কুৱেশ্যন নম্বৰ ছেভেন হু প্ৰেচিডাইট অভাৰ দ্য ছিক্সটি থাৰ্ড নিখিল বড়ো চাহিত্য সভা চেচন তেষষ্ঠিতম নিখিল বড়ো সাহিত্য সভাৰ অধিৱেশনৰ সভাপতিত্ব কোনে কৰিছিল অপশ্যন এ চোৰনাথ নাৰ্জাৰী অপশ্যন বি ব্ৰজেন্দ্ৰ কুমাৰ ব্ৰহ্ম অপশ্যন চি কামেশ্বৰ ব্ৰহ্ম অপশ্যন ডি তাৰেণ বড়ো তেওঁ শুদ্ধ ৰদো হ'ব অপশ্যন এ ডক্টৰ সুৰনাথ নাৰ্জাৰী কুৱেশ্যন নম্বৰ এইট হো এমং দ্য ফলয়িং হেজ অ'ন দ্য কৃষ্ণকান্ত হেণ্ডিক এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি থ্ৰী তলৰ কোনে দুহেজাৰ তেইছ চনৰ কৃষ্ণকান্ত সন্দিকৈ বঁটা লাভ কৰিছে অপশ্যন এ প্ৰদীপজ্যোতি মহন্ত অপশ্যন বি ৰাজেন্দ্ৰ প্ৰসাদ বসুমতাৰী অপশ্যন চি কৃষ্ণনাথ বৰুৱা অপশ্যন ডি ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তী তেওঁ শুদ্ধ ৰদো হ'ব অপশ্যন এ প্ৰদীপজ্যোতি মহন্ত কুৱেশ্যন নম্বৰ নাইন হুইচ ফ্ৰুইট হেজ বিন ডিক্লেয়াৰ্ড এজ দ্য ষ্টেট ফ্ৰুইট অফ আছাম অনটিনথ ফেব্ৰুৱাৰী চৈধ্য ফেব্ৰুৱাৰীত কোনটো ফল অসমৰ ৰাজ্যিক ফল হিচাপে ঘোষণা কৰা হৈছে অপশ্যন এ মেংগো আম অপশ্যন বি অৰেঞ্জ কমলা অপশ্যন চি চাইট্ৰাছ লেমন কাজিনেমু অপশ্যন ডি লিচি লিচু এতিয়া শুদ্ধ অৰ্ডটো হ'ব অপশ্যন চি কাজিনেমু কুৱেশ্যন নম্বৰ টেইন পাৰ্বতী বৰুৱা ইজ ইণ্ডিয়াছ ফাৰ্ষ্ট ৱমেন মাউথ হু ৱাজ কনফাৰ্ট দ্য পদ্মশ্ৰী এৱাৰ্ড চি পপুলাৰলি নৌ নেছ পাৰ্বতী বৰুৱা হৈছে ভাৰতৰ প্ৰথম মহিলা মাউত যাক পদ্মশ্ৰী বঁটা প্ৰদান কৰা হৈছে তেওঁক জনপ্ৰিয়ভাৱে কি বুলি জনা যায় অপশ্যন এ হাতীকী পৰী অপশ্যন বি হস্তিৰ কন্যা অপশ্যন চি চিৰাংকী চিৰাক অপশ্যন ডি কাজিৰঙাকী চিৰাক শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ হাতীকী পৰী পাৰ্বতী বৰুৱাক হাতীকী পৰি বুলি জনা যায় কুৱেশ্যন নম্বৰ ইলেভেন চেণ্ট্ৰেল গভৰ্ণমেণ্ট হেজ গিভেন পদ্মশ্ৰী এৱাৰ্ড টু দূৰ্ণ ভূঞা হি হেজ এক্সপাৰ্টিছ ইন কেন্দ্ৰীয় চৰকাৰে দূৰ্ণভূঞাক পদ্মশ্ৰী বঁটা প্ৰদান কৰিছে তেওঁৰ বিশেষজ্ঞতা কোন কোন ক্ষেত্ৰত আছে অপশ্যন এ ওজাপালি অপশ্যন বি দেওধানী নৃত্য অপশ্যন চি ভোৰতাল নৃত্য নে অপশ্যন ডি এ এণ্ড বি বোধ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন ডি এ ওজাপালি বি দেওধদানী নৃত্য দুয়োটা ক্ষেত্ৰতে দূৰ্ণভূঞাৰ এক্সপাৰ্টিছ আছে বা বিশেষজ্ঞতা আছে কুৱেশ্যন নম্বৰ টুৱেলভ ৰিচেণ্টলি ডিছক'ভাৰ্ড টু মেমেলিয়ান স্পেচিছ ইন কাজিৰঙা আৰ শেহতীয়াকৈ কাজিৰঙাত আৱিষ্কাৰ হোৱা দুটা স্তন্যপায়ী পানীৰ প্ৰজাতি হৈছে অপশ্যন এ পিগমি হক এণ্ড গ'ল্ডেন লেংগুৰ অপশ্যন বি ৰেড মাউণ্ট জেক এণ্ড গ্ৰে মংগোজ অপশ্যন চি বিন টুৰাং এণ্ড স্মল ক্লাউড ৱাটাৰ অপশ্যন ডি আছাম মকাউ এণ্ড ৱেষ্টাৰ্ণ হলক গিবন তাক কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন চি বিন টুৰাং এণ্ড স্মল ক্লাউড ৱাটাৰ কুৱেশ্যন নম্বৰ থাৰ্টিন হুইচ অফ দ্য ফলয়িং নৰ্থ ইষ্টাৰ্ণ ষ্টেট দাছ নট হেভ ইনাৰ লাইন পাৰ্মিট তলৰ কোনখন উত্তৰ পূবৰ ৰাজ্যত ইনাৰ লাইন পাৰ্মিট ব্যৱস্থা নাই অপশ্যন এ অৰুণাচল প্ৰদেশ অপশ্যন বি নাগালেণ্ড অপশ্যন চি মিজোৰাম অপশ্যন ডি আছাম একেবাৰে সহজ প্ৰশ্ন ইয়াৰ উত্তৰটো মই নিদিওঁ আপোনালোকে কমেণ্ট বক্সত ইয়াৰ উত্তৰটো জনাব এইটো আপোনালোকলৈ হোমৱৰ্ক থাকিলে কুৱেশ্যন নম্বৰ ফ'ৰ্টিন হুইচ অফ দ্য ফলয়িং নৰ্থ ইষ্টাৰ্ণ ষ্টেট ৰিচেণ্টলি ৰিলিজ এন অফিচিয়েল ষ্টেট এণ্ড থাম অন টুৱেণ্টি ওৱান জানুৱাৰী তলৰ কোনখন উত্তৰ পূব ৰাজ্যই শেহতীয়াকৈ আনুষ্ঠানিক ৰাজ্যিক গীত বা জাতীয় সংগীত মুকলি কৰিছে অপশ্যন এ মিজোৰাম অপশ্যন বি ত্ৰিপুৰা অপশ্যন চি মেঘালয় অপশ্যন ডি নাগালেণ্ড এতিয়া কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন চি মেঘালয় মেঘালয়ে নতুনকৈ তেওঁলোকৰ ৰাজ্যিক সংগীত বা জাতীয় সংগীতটো মুকলি কৰিছে নেক্সট কুৱেশ্যন ৰিচেণ্টলি আছাম সাহিত্য সভা ইজ হোল্ডিং ইটছ স্পেচিয়েল চেচন এট মৰিগাঁও অন দ্য অকেজন অফ শেহতীয়াকৈ অসম সাহিত্য সভাৰ বিশেষ অধিৱেশন মৰিগাঁৱত অনুষ্ঠিত হৈছে কি কাৰণে অপশ্যন এ হাণ্ড্ৰেড হেয়াৰ কম্পলিচন অৱ লক্ষ্মীনাথ বেজবৰুৱাৰ প্ৰেছিডেণ্টশ্বিপ লক্ষ্মীনাথ বেজবৰুৱাৰ সভাপতিত্বৰ এশ বছৰৰ পূৰ্ণ হোৱা উপলক্ষে অপশ্যন বি হাণ্ড্ৰেড বাৰ্থ এনিভাৰ্চাৰী অফ লক্ষ্মীনাথ বেজবৰুৱা লক্ষ্মীনাথ বেজবৰুৱাৰ জন্ম শতবাৰ্ষিক উপলক্ষে অপশ্যন চি ব'থ এ এন বি অপশ্যন ডি মান অফ দ্য এব' এতিয়া কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন এ হাণ্ড্ৰেড হেয়াৰ কম্প্লিচন অফ লক্ষ্মীনাথ বেজবৰুৱাৰ প্ৰেছিডেন্সিপ লক্ষ্মীনাথ বেচবৰুৱাই সাহিত্য সভাত সভাপতিত্ব কৰাৰ এশ বছৰ পূৰ্ণ হোৱা উপলক্ষে এই শেহতীয়াকৈ অসম সাহিত্য সভাৰ বিশেষ অধিৱেশনখন অনুষ্ঠিত হৈছে কুৱেশ্যন নম্বৰ ছিক্সটিন হুইচ অৱ দ্য ফলয়িং পদ্ম এৱাৰ্ড উইনাৰ নৌ নেজ দ্য চিৰাংকী কৃষি চিৰাগ তলৰ কোনজন পদ্মশ্ৰী বঁটা পোৱা ব্যক্তিক চিৰাংকী কৃষি চিৰাগ বুলি কোৱা হয় অপশ্যন এ পাৰ্বতী বৰুৱা অপশ্যন বি দূৰ্ণ ভূঞা অপশ্যন চি সৰ্বেশ্বৰ বসুমতাৰী অপশ্যন ডি উমা মহেশ্বৰী এতিয়া কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন চি সৰ্বেশ্বৰ বসুমতাৰী সৰ্বেশ্বৰ বসুমতাৰীক চিৰাঙৰ কৃষি চিৰাগ বুলি কোৱা হয় বা কৃষি দীপক বুলি কোৱা হয় অপশ্যন নাম্বাৰ ছেভেনটিন হোৱাট ইজ দ্য থিম অফ নেশ্যনেল ভোটাৰছ ডে টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ৰাষ্ট্ৰীয় ভোটাৰ দিৱস টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ দুহেজাৰ চৌবিছ চনৰ থিম কি আছিল অপশ্যন এ ভোট ফৰ ইউ অপশ্যন বি ভোট ফৰ নেশ্যন নেশ্যন ফৰ ইউ অপশ্যন চি নাথিং লাইক ভোটিং আই ভোট ফৰ চিয়'ৰ অপশ্যন ডি নান অফ দ্য এবোভ এতিয়া কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন চি নাথিং লাইক ভোটিং আই ভোট ফৰ চিয়'ৰ কুৱেশ্যন নম্বৰ এইটিন চাহ বাগিচাত ধন পুৰস্কাৰ মেলা টু থাউজেণ্ড টুৱেণ্টি থ্ৰী উইল হেল্প ইন ফাইনেন্সিয়েল ইনক্লুজন অফ টি গাৰ্ডেন লেবাৰ বাই প্ৰভাইডিং ডেম উইথ চাহ বাগিচাত ধন পুৰস্কাৰ মেলা টু থাউজেণ্ড টুৱেণ্টি থ্ৰে চাহ বাগিচাৰ শ্ৰমিকত কিমান পৰিমাণৰ ধন প্ৰদান কৰিব অপচন এ টু থাউজেণ্ড ৰুপিচ অপশ্যন বি থ্ৰী থাউজেণ্ড ৰুপিচ অপশ্যন চি ফ'ৰ থাউজেণ্ড ৰুপিচ অপশ্যন ডি ফাইভ থাউজেণ্ড ৰুপিছ কাৰেক্ট অপশ্যনটো হ'ব থ্ৰী থাউজেণ্ড ৰুপিজ তিনি হাজাৰ টকা কুৱেশ্যন নম্বৰ নাইনটিন ইন দ্য ষ্টাৰ্টআপ ৰেংকিংছ ৰিলিজ বাই দ্য ডিপাৰ্টমেণ্ট ফৰ প্ৰমোচন অৱ ইণ্ডাষ্ট্ৰি এণ্ড ইণ্টাৰনেল ট্ৰেড ডি পি আই আই টি হুইচ এমং দ্য ফলিং নৰ্থ ইষ্টাৰ্ণ ষ্টেট গট ফেচাৰ্ড ইন এ ষ্টেটাছ এণ্ড ৰেংকিংছ উদ্যোগ আৰু আভ্যন্তৰীণ বাণিজ্য প্ৰসাৰ বিভাগে প্ৰকাশ কৰা ষ্টাৰ্টআপ ৰেংকিঙত উত্তৰ পূবৰ ৰাজ্যসমূহৰ ভিতৰত কোনখন ৰাজ্যই এ মৰ্যাদা লাভ কৰিছে অপশ্যন এ আছাম অপশ্যন বি অৰুণাচল অপশ্যন চি নাগালেণ্ড অপশ্যন ডি অল অফ দ্য এবুভ তাত কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন এ আছাম কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱান হুইচ অফ দ্যা ফলয়িং পাৰ্চনেলিটি হেজ নট গট আছাম সৌৰভ এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি থ্ৰী তলৰ কোনজন ব্যক্তিয়ে অসম সৌৰভ বঁটা টু থাউজেণ্ড টুৱেণ্টি থ্ৰী লাভ কৰা নাই অপশ্যন এ ৰঞ্জন গগৈ অপশ্যন বি এল ভি চালি হাজৰিকা অপশ্যন চি হিমা দাস অপশ্যন ডি নাদীৰাম দেউৰী তাক কাৰেক্ট অপশ্যন শুদ্ধ উত্তৰটো হ'ব ৰঞ্জন গগৈ ৰঞ্জন গগৈয়ে অসম সৌৰভ বঁটা লাভ কৰা নাছিলে তেওঁ অসম বৈভৱ বঁটা লাভ কৰিছিলে অপশ্যন নাম্বাৰ টুৱেণ্টি ওৱান চাৰথি স্কীম ৰিচেণ্টলি চিন ইন নিউজ ইজ ৰিলেটেড টু অপশ্যন এ ট্ৰেফিক ৰুল ভায়'লেশ্যন অপশ্যন বি ষ্টাৰ্টআপ ফাণ্ডিং অপশ্যন চি এফৰেষ্টেশ্যন অপশ্যন ডি পলিউচন কাৰ্ভিং তাক কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন বি ষ্টাৰ্টআপ ফাণ্ডিং কুৱেশ্যন নাম্বাৰ টুৱেণ্টি টু ৰিচেণ্টলি ছাইণ্টিষ্ট হেভ ডিছক'ভাৰ্ড এ নিউ স্পেচিছ অফ মিউজিক ফৰ নিদিৰাণা নোৱাদিহিং ইন অলপতে বৈজ্ঞানিকসকলে নিদিৰানা নোৱাদিহিং নামৰ ভেকুৰীৰ প্ৰজাতিটো ক'ত আৱিষ্কাৰ কৰিছে অপশ্যন এ আছাম অপশ্যন বি অৰুণাচল প্ৰদেশ অপশ্যন চি মণিপুৰ অপশ্যন ডি ত্ৰিপুৰা এতিয়া আপোনালোকে নামটো চাই গম পাইছে এইটো কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন বি অৰুণাচল প্ৰদেশ কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী দ্য ফাৰ্ষ্ট চেণ্ট্ৰেল ৰিচাৰ্চ ইনষ্টিটিউট অফ য়োগা এণ্ড নিউৰোপেথী অফ দ্য নৰ্থ ইষ্ট ইজ বিং অপেন এট উত্তৰ পূৰ্বাঞ্চলৰ যোগ আৰু প্ৰাকৃতিক চিকিৎসাৰ প্ৰথম কেন্দ্ৰীয় গৱেষণা প্ৰতিষ্ঠান ক'ত মুকলি কৰা হৈছে অপশ্যন এ শোণিতপুৰ অপশ্যন বি ডিব্ৰুগড় অপশ্যন চি কৰিমগঞ্জ অপশ্যন ডি ধেমাজি এতিয়া শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ডিব্ৰুগড় কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ হুইচ ওৱান অফ দ্য ফলয়িং কনষ্টিটুৱেঞ্চি হেজ নিউলি ক্ৰিয়েটেড বাই ডিলিমিটেশ্যন এক্সাৰচাইজ ইন আছাম অসমত সমষ্টি পুনৰ নিৰ্ধাৰণৰ দ্বাৰা তলৰ কোনটো সমষ্টি নতুনকৈ সৃষ্টি হৈছে অপশ্যন এ তেজপুৰ অপশ্যন বি লখিমপুৰ অপশ্যন চি কাজিৰঙা অপশ্যন ডি ডিব্ৰুগড় এতিয়া কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন চি কাজিৰঙা আজি ভিডিঅ'টোৰ অন্তিমটো প্ৰশ্ন হুইচ অৱ দ্য ফলিং অপশ্যন ইজ ইনকাৰেক্ট তলৰ কোনটো অপশ্যন অশুদ্ধ তলত চাৰিখন ৰামচৰ ছাইদ আছে নৰ্থ ইষ্টৰ চাৰিখন ৰামচৰ ছাইডৰ নাম দিয়া আছে আৰু ইফালে চাৰিখন প্ৰদেশ বা ৰাজ্যৰ নাম দিয়া আছে কোনটো অপশ্যনত ভুলকৈ মেচ কৰা হৈছে এতিয়া অপশ্যন এট আছে দীপৰ বিল অৰুণাচল প্ৰদেশ অপশ্যন বিত আছে লকটক মণিপুৰ অপশ্যন চিত আছে ৰুদ্ৰসাগৰ লেক ত্ৰিপুৰা অপশ্যন ডিত আছে পালাওলেন মিজোৰাম এতিয়া কোনটো অপশ্যন ভুল হয় একেবাৰে সহজ মই ভাবোঁ আপোনালোক সকলোৱে পাৰিব ইয়াৰ উত্তৰটো আপোনালোকে কমেণ্ট বক্সত জনাব আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আপোনালোকে যদি আমাৰ ভিডিঅ'বোৰ চাই ভাল পাইছে বা সহায়ক হৈছে বুলি ভাবিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰুতে আমাৰ টেলিগ্ৰাম গ্ৰুপত বিয়লি আঠ বজাত সদায় মকেশ হৈ থাকে আপোনালোকে মকেশসমূহ দিবৰ বাবে ডেছক্ৰিপশ্যনৰ লিংক আছে গৈ জইন হৈ ল'ব ধন্যবাদ জয় অসম